আমাৰ কেদাৰসকল ওলাই আহিছে, মই কেদাৰসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু চৰকাৰেও এই কথা বুজি উঠা উচিত যে গণতান্ত্ৰিক প্ৰমূল্যবুদ্ধ গণতান্ত্ৰিক প্ৰতিবাদক যদি তেওঁলোকে ভৰিয়ে মোহাৰিবলৈ চেষ্টা কৰে, তেতিয়াহ'লে ই অন্য এক ক্ষোভ জন্ম দিব, যি যাৰ কাৰণে আজি চৰকাৰ দায়ী হ'ব। আমি দেখিছোঁ চৰকাৰে সমস্যাসমূহ সমাধান কৰাৰ পৰিৱৰ্তে সমস্যাসমূহ বঢ়াই নিব বিচাৰে। আজি দুটাকৈ যোৱা লোকসভা নিৰ্বাচন আৰু দুটাকৈ অসম বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিজেপি দলটোৱে আমাক প্ৰতিশ্ৰুতি দিছিল যে যদি তেওঁলোকে শাসনৰ গাদীলৈ আহে তেতিয়াহ'লে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব। কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে তেওঁলোকে ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো এক অনিশ্চয়তা গঢ়াহলৈ ঠেলি দিছে। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.